एही मते कृष्ण कसिन टिंट गोपी गण भैलवती परम निर्मल तनु मन विपरीत भावना मिलिल महोदय एक नुहुमर मने देख कृष्णमय भैलवती हरिषते रोमांस हरि अविच्छेद सबैधारे नयन रणी आनंदते मग्न हुया समस्ते गोपिनी करिबे लागिला कृष्ण चेष्टा को आपुनी कतु कृष्ण हुई कतु कतु दैत्य बेख करिबा को लागिला कृष्ण चेष्टा को आखेख पुतनार बेखे कतु जनी देइतन केहु शिशु कृष्ण हुया सुखय जीवन हे राम कतु गोपी थके जान शकत आकारे कृष्ण हुया उभत शरण नपहारे जशोदार बेखे कतु हाबते बुकुत दरिल बुलिया थुआ हिरत कतु गोपी बखय कृष्ण शिशु रूप धरी तृणावत हुया कतु गोपी ने धरी ताकु गल चेपी जेन मारिया लीलात असुर हसीते थके परियालत कृष्ण हुया कतु गोपी फुरई आठु काही कंकालत घागर घु गुरा करई हारी विखर शुनी आनाद भयत उत्लती जखुदामा अक जेन धर हावती कोनोबा गोपी शिशुकृष्ण হৈছে কোনোবা পুতনা হৈ স্তন দিছে কোনোবা অঘাখুৰ বকাখুৰ হৈছে মানে গোপিনী সকলে নানা চেষ্টা কৰিছে কৃষ্ণক অভিনয় কৰি কেনেবা কৰি আনিব পাৰি নেকি কৃষ্ণৰ গুণ কীৰ্তন বিলাক কৰি থাকিলে কি জানি কৃষ্ণ সন্তুষ্ট হয় গোপিনী সকল ব্যাকুলিত হৈ পৰিছে বৃন্দাবন ক্ষেত্ৰত যিমানবিলাক তৰুতৃণ আছিলে তেওঁলোককো সুধিছে তোমালোকে কৃষ্ণক দেখিছিলা নেকি পশু পক্ষীবিলাককো সুধিছে বনত চৰি থকা হৰিণীজনীকো সুধিছে তুমি এইফালে কৃষ্ণক অহা দেখিছিলা নেকি কোনোৱে কিন্তু কৃষ্ণৰ উত্তৰ দিব পৰা নাই এতিয়া তেওঁলোকে শেষত ভাবিলে যে পৰমাত্মাৰ গুণানুকীৰ্তন আমি তেওঁক চৰ্চাৰ জৰিয়তে কৰোঁচোন অভিনয়ৰ জৰিয়তে কৰোঁচোন এতিয়া কৃষ্ণ হৈছে কোনোবা পুতনা হৈছে এতিয়া সেইখিনি কৃষ্ণৰ তেওঁলোকে ভাও দিছে কতু কতু শাখৈ ৰাম কৃষ্ণ দুই ভাই কতু বৎসুৱৈ তাকে ফুৰন্ত চৰাই বৎসাসুৰ শুয়া কতু তৈকে ফুৰৈ চৰি কপিষ্ঠক লাগি তাক মাৰৈ হাতে ধৰি শুয়া কতু দামুৰি ধনুৰ দুগ্ধ খাই হাতত কন্দিয়া কৃষ্ণ শুয়া দুৱৈ গাই কতু গোপী বকে যেন চুম্পি থাকে ভিৰি কৃষ্ণ হুইয়া কতুজনী তাকো মাৰৈ চিৰি কোনোবা এগৰাকী আকৌ গৰু হৈছে কোনোবা এগৰাকী দামুৰি হৈ স্তন প্ৰাণ কৰিছে বোলে নানা ধৰণৰ ভকতি কৰি কৃষ্ণ গোসাঁইক তেওঁলোকে পোৱাৰ চেষ্টা কৰিছে এৰাম কতু গোপী কৃষ্ণ হুইয়া বংশী বাৱৈ তুলি বেহি অপশংস কতু ধন্য ধন্য বুলি বংশীৰ নিশান গাই ডাকে নাম ধৰি কতু কতু গোপী আখৈ সাম্বৰাও কৰি কহোজনী বাহু থৈয়া গোপিকাৰ গলে কৃষ্ণময় হুয়া কতু আনন্দতে চলে জ্ঞান জান গোপী গণময়ী কৃষ্ণ যদুপতি দেখ দেখ ইটো মোৰ কেন লীলা যদুপতি দেখ দেখ ইটো মোৰ কেন লীলা গতি নকৰিও ভয় বুলি কতু গোপী মাতি মই কৃষ্ণ আছো কি কৰিব বৃষ্টি বাটে নকৰিও ভয় বুলি কতু গোপী মাতে গাঁৱৰ আচল তুলি থাকৈ একে কৰে
ধৰিলু মন্দ ৰহেৰা চাপ নিৰন্তৰে কেহু বোলে কালি দমু মই যদুনাথে ভৰি দিয়া উঠে কতো গোপিকাৰ মাথে হতৰে অন্তৰে ঐৰ সৰ্প দুৰাচাৰ দুষ্ট কদণ্ডিবে লাগি মোৰ অৱতাৰ কেহু জানিবলৈ আৱে শুন গোপীচয় বন জুই বেঢ়িলে কমিলিল প্ৰলয় চক্ষু মুদি থাকৈ হবে সাধিবু কল্যাণ মই কৃষ্ণে তীক্ষণে নিবু নিজ থান শিশু কৃষ্ণ হুইয়া কতো ভুজং তলবনু যশুদাই খেদয় লব ৰদেই পুনু পলাইবে না পাবি যেন থাকৈ দৰে ৰৈ কম্পৈ তনু কান্দৈ দুই হাতে চক্ষু মুই কেহু বুলি দেখ দেখ দধিৰ বিলাই ভাণ্ড ভঙা কৃষ্ণক ধৰিলো খেদি পাই আওৰ যেন নখা সল বনু চুৰি কৰি উৰসলে বান্ধৈ কতো গোপীকাক ধৰি মজে টানি উৰলক কতো গোপনাৰী কৃষ্ণ হৈয়া অৰ্জুনক পেহলাও ভাৰী কতো বস্ত্ৰ থৈয়া তীৰে জ্বলে গৈয়া পৰে কৃষ্ণ হুইয়া বস্ত্ৰ লৈয়া কদম বত চৰে এতিয়া কোনোবা অৰ্জুন গছ হৈছে কোনোবা উৰালত বান্ধি থোৱা কৃষ্ণ হৈছে এতিয়া কোনোবা এগৰাকী আকৌ গোপিনী নিজে কৃষ্ণ হৈছে আকৌ কোনোবা গোপিনীয়ে আকৌ বস্ত্ৰ হৰণ কৰি কদম বত থলি থৈছে হে ৰাম ৰাম বন জুই বেহে কতো তাকে ৰিঙ দি ঐ ভয় নাই বুলি কৃষ্ণ শুয়া বহনি পিয়ৈ নন্দকলৈ যাই বৰু নৰ দুতে ধৰি কতো কৃষ্ণ শুয়া আনৈ তাহাংক উধাৰি হে পত্ৰে বিচাৰি জহৰ্য পাৰৈ শুয়া গোপীগণ কৃষ্ণ হুইয়া কৰৈ কতো সৰিষে শয়ন ৰঙে গোপ গোপী কতো জানতৈ হাত ভৰি কৃষ্ণ গুণ গায়া বিচৈ পলবক ধৰি কতো ৰাম কৃষ্ণ হুইয়া ধনু কক মাৰি উশান্ত পৃথিৱী পকা তাল ফলহাৰি হে কতো কৃষ্ণ স্বৰূপে গু ধূলি আনি ধেনু কটাক্ষে গোপীক মুহি সাক্ষী বাৱে ভেনু কোনোগৰাকী আকৌ গধূলি পৰত ঘৰলৈ ধেনু চৰাই আহিছে কৃষ্ণ হৈছে মানে কৃষ্ণ কৰা প্ৰতিটো কৰ্মকে কৰিছে হে ৰাম ৰাম যশোদাৰ বেশে কতো বাঢ়ি গৈ আগে গলে বান্ধে তুলিয়া কৃষ্ণক পায়া লাগে পিন্ধাৱৈ ভূষণ নিয়া ধুৱাই খুৱাই মুখ চাই থাকে পাছে সজ্জাত হোৱাই তাতে কোনোবা এগৰাকী এগৰাকী গোপিনীয়ে কৃষ্ণৰ ভাও ধৰি ঘৰলৈ গৰুক আনিছে আৰু কোনোবা এগৰাকীয়ে আকৌ একেবাৰে যশোদা হৈ ৰৈ আছে ভৰাই ধুৱাই খুৱাই ভৰ লৈ আহিছে আকৌ বিচনাখনত খুৱাই লৈ পুতেকৰ মুখখনকে মাকে চাই আছে মানে গোপিনীসকলে সেইখিনি কৰিছে এহিমতে কৃষ্ণ চেষ্টা কৰৈ অসংখ্যাত নাহি একো চেতন গোপীৰ আওৰগা পুনু মাত্ৰ পুনু প্ৰাণ কৃষ্ণক সুমৰি হবে মনে দুনাই কান্দি সুধি ফুৰৈ পক্ষী বৃন্দাবনে
কৃষ্ণ কৃষ্ণ বুলিছে নাই থিৰ নুহি বুক প্ৰবন্ধে বিচাৰি ফুৰৈ মাধৱ বন্ধুক নিহালি কৃষ্ণৰ খোজ পাইলে পৃথিৱীত ধ্ৰজ বজ পংকজ অং কুশে অলংকৃত খোজ দেখিবলৈ সখী শুক কৰা দূৰ এতিয়াহে গোপিনীসকলৰ সৎচিত ভাৱ আহিলে কৃষ্ণৰ ভয়ত ধ্ৰজ ব্ৰজ যৱ পদ পংকজ অংকুশ পাঁচটা চিহ্ন আছে সেই চিহ্ন ভকতে বুজি পায় গোপিনীসকলে হঠাৎ চিনি পালে যে মহাপ্ৰভু এফালে আছে তেতিয়া গোপিনীসকলে কৈছে চিন্তা নকৰিবা ভয় নকৰিবা আমি প্ৰভুক পাম হে ৰাম খোজ দেখিবলৈ সখী শুক কৰা দূৰ আৱে পাইব কৃষ্ণ পলাই যাইবে কত দূৰ এহি বুলি গোপী আগ শুয়া দশে কুৰি গোপালৰ পজালনি প্ৰবন্ধে নেই গুৰি কতো দূৰ গৈয়া দেখে নিহালি দুনাই কৃষ্ণৰ খোজন্তেষ্টিৰ খোজ পৰি যায় সঙ্গে চলে এক গোপী জানিলো নিশ্চয় মিলিল পৰম দুখ দগধ হৃদয় আনু অন্য মতি আনি দেখা ঐ গোপিনী লগে লগে যাই দেখ কুঠৰে হাতিনী চিন খোজ ইটো কোন জনি যাই সংগে কৃষ্ণৰ কান্ধত হাত দিলা দিয়া লীলা ৰঙে হুন্দে ধৰি হস্তিৰ হস্তি নি যে নচলে ইহাতেহে অধিক সি আতে অগ্নি জ্বলে তাইৰহে হতিনি ভৈল সবাৰে প্ৰধান আৱে আগ পাইলে তাত গুৰে হবে মান কত গোপী হাসিবলৈ কৰি থুসমূহ কিয় কাঢ় সখী তো সতিনীৰ দুখ নিশ্চয়ে জানিলো আৰাধিলে দেৱ হৰি তাইক লাগে নন্দ আমি সমস্তকে এৰি কতো গোপী সখীক দেখাৱে মাথা তুলি ধন্য ধন্য কিনো কৃষ্ণ তোৰ প্ৰদ ধূলি তাকে পাইলে পাতকিও সংসাৰ নিস্তৰে শুদ্ধ হওঁ বুলি ব্ৰহ্মা সৰুহিৰে ধৰে আইষ হওঁ এহি বুলি আমিও মাথাত শুয়া শুদ্ধ মাধৱক দেখিবো সাক্ষাত জগত দুৰ্লভ কৃষ্ণ পদৰে নো মাখি হেনবা পবিত্ৰ শুয়া কৃষ্ণমুখ দেখি আৰু গোপী বুলৈ সাধু বচন তোমাৰ কৃষ্ণ প্ৰদ ৰজ জানো জগত উদ্ধাৰ সতিনীৰ ধূলি আছে ইহাৰ লগতে মাথাত মাখিবে সখী দেখি কেনহতে এহি পদ বেনুতে পৰম পাই গতি তাইৰ খোজ দেখন্তে আকুল কৰৈ মতি কৃষ্ণৰয় ধৰা মৃত্য সৰ্বস্বভাৰে চুৰি কৰি নিয়া তাই ভুঞ্জয় কেশৰে তাহাঁত পৰে শত্ৰু সখী নেদেখুৱান আৱে লগ পাইলে তাইতে গুৰু হবে মান আউৰ গোপী বুলৈ শুন সমস্তে গোৱালি কৰিলো বিচাৰি চাই প্ৰবন্ধে মিহালি আৱৈ ঐত তাইৰ খোজ নকলিয় ভালে তিনে পিন্ধিলে কহুকো মল ভৰি তালে প্ৰাণতো অধিক প্ৰিয়া দুখ পাৱৈ বুলি
कान्ध तल जान्त हुईबे आल गाई तुली गोपी कब हंत किनु कामा तुर हरि देख देख आवे पुत गया जाय भरी हेरा नमाय थैलंत प्रिया को महाक्षय देखा तार अर्थे परिलंत पुष्प सय पारिल गरुआ चराई फूल भरी फांदी अर्धे कफरीर खोज हेराय आसो बांधी बांधिलत खोपा कामा तुर जदुराई आरिला खोपा तार फूल सत्र भीति हेरा देखा तैक कृष्णे कान्धे बाहु मेली करिला अहिते किरा कुतूहल केली एहि मते महादुखे जते कगुआली कृष्णर खोजक फुरोय बनत निहाली ओ राम हुक निगदति हुनारा शुनी सबने पूर्ण काम करि किरिलंत जि कारणे देखाइलंत दुख कामा तुर पुरुषर नाहि सुख शांति नपन लब बय बारी घर बाति राति दिने स्थिर मात्र पाली फुरयाख स्त्री भैल राजा कामा तुर भैल दास ओने कलांचनावासे कामी पुरुषरे स्त्री दुर्जनर भाव शुना आत पड़े ओ चलि जाई जितु गोपी कृष्णर लगत महागर्व भाव तार बाहिल मनत কৃষ্ণর আখাই আইলু যত গোপী যাক হবাকু এরিলা কৃষ্ণে ভজিল আমাক মোক মহ মহ সুন্দরী নাই কই তলুই কত ভুল ভইলা কৃষ্ণ মোর পরম রূপত এরাম আর মোর বাক্যে কৃষ্ণে নকরিতে পারে কঙ্কাল ফাঁড় দিয়া দুই বাহুক আশারে অখনে কন পাইলে কূপে সাউতে করি কৃষ্ণে তহনু কান্দে তাই গলতরি তরি মনত আলসই কিনু ফুরু ভরি বুলি কাবু করি নিবন্ধ বুকাত মুক তুলি হেন বলি গোপিকা বহিল পাক ফুরি মহাদর্পে মাতিল কৃষ্ণ কথের জুড়ি হে কৃষ্ণ কিনু তুমি দারুণ পুরুষ ভূমি পাওয়ে ফুরু মই জীয়ন্তা মানুহ চলিবে নু আৰু আৰ মই একো ভৰি জৈকে মহন নিয়া আওয়ে যেন লাগৈ করি স্বভাবে চঞ্চলত্রী আৰু পাইলে লাই কৃষ্ণ ঈশ্বর কৃষ্ণ কটাইর গণা গুণ না শুনি হেন হরি রহবু লিউ তাই কাক্ষী যাইবে যে নপাকরা কান্ধত উঠা আখি শুনা পাছে যেন সিটো স্থিৰণি গতালি কটাক্ষে বুলিলে কৃষ্ণে নুবুজি গোৱালি উঠি বাহাক লাগি তাই যাই কাছ পাৰি
দেখি অন্তধান ভইলা তাহাতে মোরা হে রাম কৃষ্ণ কান্ধ বগাই বাহাক যাইয়াতি প্রীতি আগতে নে দেখ কৃষ্ণ ভইলা কোন ভীতি থিয় মরিলু যেন ধাতু গইল উড়ি কান্দিবে লাগিল পাছে পৃথিবীত পড়ি করয়াত্র রাওয়ে বাহাতি কৃষ্ণ কনে দেখি হানাথ কৈক গইলা আমাক উপেখি তোমারে হে দাসী মই জানু নারায়ণ অনাথ রহনাথ মোক দিয়া দৰিখন কৰি দৰ্প দিন দুপ ৰতে চক্ষু খাইলো তুমি হে ন প্ৰভু কহা ততে হে ৰুৱাইলো আচৰিলো দ্ৰুহ মই কুলক কিলি খানি ক্ষমি উক প্ৰভু ভক তৰ ভয় হাৰি ঐ এহি মহতে এহি বুলি মক মহকি কান্দৈ গোপী পৰি হা কৃষ্ণ কৃষ্ণ বুলি মাতিত বাগৰি কৃষ্ণ কনে দেখি তাই মৰে হিয়া পুৰি সেহি বেলা গোপী হব যাই খোজ গুৰি সমীপতে দেখে স্ত্ৰী কান্দৈয়া পৰি গেৰি কি ভৈল বুলিয়া পুচৈ হবে বেহি বেহি কৈক গইলা কহ প্ৰাণ কৃষ্ণ ৰবি তান্ত আখি মুহ দি দিলে তাই সংবুধি সিদ্ধান্ত এই বাহুধ সখী হব ফুট মোৰে প্ৰাণ কৃষ্ণ তাধিবে মোৰ নাথাকিল মান কুশকান্তে বিধিবা কোনে দিলন্ত গাত আলগাই তুলি মোক ফুৰাইলা বেলা হেহি গৰ্বে মহি পাপি ভৈলো অন্ধ দম্ভ কৰি কৃষ্ণ ৰূপ গাইবে গৈলো কন্ধ এতেকেহে কৃষ্ণে মুহূৰ্ত চাৰিলন্ত প্ৰীতি নাজানিলো ইটো প্ৰভু ভৈলা কোন ভীতি পৰম বিস্ময় শুনি ভৈল হবে গোপী তাইকো লগে লৈয়া বিচাৰিলে পুনৰূপী অ চন্দ্ৰ প্ৰকাশ মানে ফুৰিলে কচাই নিবতিল পাছে ঘূৰ অন্ধকাৰ পাই কৃষ্ণ তেওঁৰ পিলে মন কৃষ্ণৰ আলাপ কৃষ্ণ গুণ গায়া কৰৈ কৃষ্ণ কে বিলাপ কৃষ্ণ তনি ৰাখা হুয়া গোপিনীৰন্তৰে তথাপিতো গৃহ কম নতনু হুমৰে জৈতৈ আছিলে ককিৰি কেশবে হিত দুনাই কালিন্দি ৰহবে নামিলা বালিত বহল মণ্ডলাকাৰে হুয়া হবে হাৰি কৃষ্ণ কপাৰ্থিবে লৈলা যত গোপনাৰী কৃষ্ণক দেখিতে আতি উত্তাউল চিত্ৰে দশু দিশ পুৰি বেলা গিলা কৃষ্ণ গীতে কৃষ্ণ পদ পংকজনী বিৰি কৰি মন বোলা ৰাম ৰাম হবে সামাজিক জন হৰি ৰাম ৰাম এবাৰ গোপিনীসকলে জানিলে যে আমি সঁচাকৈ ভুল কৰিলোঁ এনেকৈ সুধিলে নহ'ব প্ৰভুক চৰণত আত্মনিবেদন কৰিছে স্তুতি কৰিছে প্ৰভুক যে প্ৰভু তুমি যদি আমাক দেখা নিদিয়া আমাৰো জীয়াই থাকি লাভ নাই
তেওঁলোকে উপলব্ধি কৰিছে আৰু সুধিলে কোনেও তেওঁলোকক একো সন্ধান দিব নোৱাৰিলে, কোনোৱে একো খবৰ কৃষ্ণ ক'ত আছে কোনেও যেতিয়া যাব জনাব নোৱাৰিলে, তেওঁলোকে ভাবিলে যে ঈশ্বৰ শৰণ লোৱাৰ অবিহনে আৰু আমাৰ মানে সদগতি নাই। এই গোপিনীসকলৰ কৃষ্ণ স্তুতি, তীৰ্থস্থিত অধ্যায় দুলৰী গোপীৰ কৃষ্ণ স্তুতি। অহুকনি গদতি শুনিও নিপতি গাইল গোপী যেন গীত কৃষ্ণৰ চৰণ পংকজকতি নিবিড় কৰিলা চিত কৃষ্ণৰ নিৰাশা হুয়া আতি হবে বালিত নামি দুনাই কৃষ্ণ দৰ্শন মনে গীত গাৱৈ কৃষ্ণৰ গুণ বৰ নাই হে কৃষ্ণ তজু জনম নিমিত্তে গোকুল বাহুই সম্পনে লক্ষ্মীও সাক্ষাতে ব্ৰজত বনচন্দ সুখে আছৈ সৰ্বক্ষণে অ তোমাতেহে প্ৰাণ থুম্পি গোপী চয় চাই ফুৰু দশু দীখ গুচুক নিকাৰ প্ৰাণৰ বল্লভ দেখা দিয়া জগদীশ শৰতকালৰ বিকশ পদ্মৰ উদৰ কচিকনিন্দে হেনয় নেত্ৰৰ কটাক্ষে আমাক মাৰিছা তুমি গোবিন্দে ওৰা হে নিকি নীলা দাসী ভজিলো আহি গীতত শুয়া দগধ কটাক্ষে মাৰিলে বধ নলাগয় অস্তে কাটিলে কবধ বিষময় জল অঘপুতনাত ৰাখিলা বিস্তৃতু হস্তে চক্ৰপাত বন বহ্নিয়ানুভয় তাৰিলা তুমি অনন্তে আৱে তুমি কেনে মদন ৰহাতে আমাক মৰবা স্বামী তোমাৰ চৰণ যেৱে দেখা পাওঁ পুনৰূপী জীৱ আমি নিশিকা যশোদা নন্দন গোবিন্দ নিশ্চয় বুলিলো বাক তুমি সমস্তৰে বুদ্ধি সাক্ষী হৰি পাৰ্থিলা ব্ৰহ্মা তোমাক জগতে ৰাখিবে লাগি যদু ক'লে আপুনি ভৈলায়ো চিত শুনা মহাভাগ ভকত কত্যাগ তোমাৰ অনুহিও চিত বিনাশৈ সংসাৰ ভকত ভয় ভকতৰ পুৰৈ মনোৰথ যত হেন হস্ত পদ্ম আনি প্ৰাণনাথ দিওঁক আশীষ হে ব্ৰজজন দুখ হাৰি হৰি আমি কিংকৰি ক ভজ মোহন সখিত কটাক্ষ সহিত দেখায়ো মুখ পংকজ সমস্ত পানীৰ পাপ হৈ যিটো আছিল কালিৰ ফনে কাম কমৰ্দিয়া হেন পাদ পদ্ম অৰ্পিও আমাৰ পংকজলোচন দেখায়ো তোমাৰ
মরুহেরা হবে দাখি মধুর বসনে অধর মৃতে আমাক জিয়ায়ু আখি ও তজু কথা মৃতে দগ্ধকু জিয়াওই শ্রবণে দেই মুকুতি সকাম কর্মক আতি নির্বতাওই জ্ঞানী করোই আতি তুতি যিটো জনে সদা হেন কথা কই সিহে দান দেই জীব ভৈলু হেনয় সুহিদে বঞ্চিত দেখা দিয়া সদা শিব শুনিও কপতি সংকেত আলাপ নুগুছই আউরহিয়াৰ তোমার হৃদয় হাস্য দৰ্শনে মুহিলে মন তোমাকে হে লাগি মরু গোপীগণ স্নেহে বিয়া কুল মতি তুমি পুনু প্রভু কপট আচরা আমাত কোন যুগতি ব্রজ হন্তে ধেনু চারিবা কজাহা আমার মনে আসুখ জানু পাদ পদ্মে তৃণশীলা লাগি প্রাণনাথ পান্ত দুঃখ ও রাম তোমারে চিন্তায়ে দিন বহি যাই গধূলি গোপাল আখি অলকা বৃত্তি গুরজে রঞ্জিত দেখাওয়া মুখ প্রকাশী ও পুনু পুনু দেখাই বদন পঙ্কজ মনত অর্পা মদন তোমার সংহতি নপাই দুখে রাতি জাগিয়া সিন্ধু চরণ আমার হৃদয় জানি কৃপাময় এরিলো কপট মাতি দিয়া দৰিখন তোমার চরণ বিনে নাহিয়ান গতি যিটো পাদ পদ্ম ব্রহ্মায়ে আসন্ত স্মরণে বিপদ হর ভূমিরু ভূষণ ভকত জনরু হবে মনোরথ পুরো হেওয়া সময়তো আমি সুখতম মুনি উঠা কয়া রাধি আমার তনত তাকর পিউক গুসু কমদন ব্যাধি চতুষ্ষষ্ঠিতম অধ্যায় ছবি কৃষ্ণ অ পরম মোহন বংশী জাক চুম্বি তুলৈ নাদ ও বহাৱৈ সময়কে সুৰভি মহা মহা সার্বভৌম রাজারু সুখক লাগি যাক দেখি নযায় আর মতি ও রাম লোকর সমস্ত সুখ দুঃখ ভয় বিনাশয় দর্শন মাত্র কতে যাক জগতরে মনোনীত হেনয় অ ধরামৃত দিয়াখি জিয়াওয়া মাক এ কান্দি আকা পুণ্য করি গোপীগণে গাওই গীত কৃষ্ণনে দেখাবানাথ মুখ
तजुदर खन पाई परम नंदमन खने के ने देखी लई दुख ओर मेटेके आमी आखी जुगी होई नाखी रजेन हब तेजी भजिलो तुमाक जानी दर खन दिया किनु ब्रजे बांधिया कुन हते तेजिला आमाक जेबे दिन भैल प्रभु वृंदावने चलि जा तुमारने देखु आमी मुख हौ अचेतन प्राय अर्धक्षणे जुगे जाय आखि मिलै मने महा सुख ओ सन्ध्या समयत नाथ तुमार श्रीमुख देखि एराउ जेबे दिवसर लेख ताहातु विरोध करि किनु मन्द ब्रह्मानी सजिलन्त चक्षुक्त निमेख ओ तजुगीते आति मन मुहिले कपति पुत्र भातृकु करिलु परिहार সাধিবা আমাৰ গতি হেন জানি প্ৰাণপতি লৈলো আহি সমীপত ও তুমি বিনাশ আওৰধুত কোনে মাতি আনি নিশাততে জীৱনাৰী গণ তোমাৰ নাপায়া লাগ হৃদয়ত ৰোগ বাহু গোচাই তাক দিয়া দৰিখন তোমাৰ সখিত মুখ কটাক দৃষ্টি কহি তু হুমৰন্তে ৰহস্য হালাপ হিতু মহা উৰস্থল দেখি চিত্ৰ উত্ৰাউল দুনাই দুনাই মনে মিলৈ তাপ ও ব্ৰজ দুখ হৰিবাক কইলা অবতার তুমি আমার কি সকল বা বধ হৃদয়ত যিটো ব্যাধি বাহুয়া প্রাণ প্রভু জানা তার তুমি খেব খধ ও রাম হেন প্রভু তজুহি তু শরণ পঙ্কজ যুগ পরম কুমল সুকুমার জানু দুঃখ পান্ত বুলি লাখে লাখে ধরু তুলি কঠিনত নত আমাখা এই রাম হেনয় শরণে কোনে ফুরাবি যুবনে বনে হিলা খোলা লাগি প্রিয়া করই আকে হুম রন্তে মরু গাওন্তে গাওন মরু এতেকে বুলন্তে প্ৰেম লুটক নেতৰ পৰাজৰ এহি মহতে কৃষ্ণ গুণ গাৱন্তে গাৱন্তে আতি উপজিল মহাপ্ৰেম ভাৱ
কৃষ্ণতে পখিল প্রাণ নাহি কইছে তন জ্ঞান কৃষ্ণ কৃষ্ণ বুলি পারোরা ও কত কত গোপীগণে কৃষ্ণ কালিঙ্গি মনে পড়ি থাকে আনন্দে নিচুকি কেশবক সমরিয়া ধরিবে ন পাওহিয়া কৃষ্ণ কৃষ্ণ বুলি দেই দ কি আসলে যেতিয়া গোপিনীসকলে কৃষ্ণক নাপালে তেওঁলোকে মনৰ দুখটো অনুভৱ কৰিলে যে আমি অনুশোচনাত দগ্ধ হল যে ভুল মানুহৰ হ'ব পাৰে ভুলৰ যেতিয়া অনুশোচনা হয় তেতিয়া ভুল সংশোধন হয় আর তেতিয়া মানুহৰ জীৱনত মানে এটা ইতিবাচক প্রভাব পৰে। গোপিনীসকল ইয়ার মানে এটা জ্বলন্ত উদাহরণ। প্রথমতে কৃষ্ণই তেওঁলোকক খুব সঙ্গ দিছে, তেওঁলোক গৌরাম্বিত হল, তেওঁলোক মানে আত্মকেন্দ্রিক হল, সেইকাৰণে কৃষ্ণ তেওঁলোকৰ পৰা আঁতৰি দিলে। আঁতৰি দিয়াৰ লগে লগে ইজনক সুধিছে সিজনক সুধিছে, নাই বৃন্দাবন ক্ষেত্রত কোনো জীৱ তৌর্তীর্ণই তেওঁলোকক একো সমিধান দিব নোৱাৰিলে যে আমি কৃষ্ণক আমুকতে দেখিছিলোঁ। যেতিয়া কৃষ্ণক বিচাৰি যেতিয়া নাপালে তেতিয়া গোপিনীসকল নিৰাশ হল। নিৰাশ হৈ তেওঁলোকে তেতিয়া গম পালে, সেইকাৰণে মহাপুৰুষ মাধৱদেৱে লিখি আপুনি আপোনাৰ বন্ধু আপুনি আপোনাৰ শত্ৰু আপুনি আপোনাৰ আশে মাৰে। নিজে নিজকে তেওঁলোকে যে আমি নিজে যে নিজৰ ভৰিত কুঠাৰ মাৰিলোঁ সেইটো কথা অনুভৱ কৰি পিনি তেওঁ নিজে নিজে তেওঁলোক লজ্জিত হৈছে। আৰু তেওঁলোকে তেতিয়া শেষত দেখিলে কৃষ্ণৰ ভাও গাইছে, ভাও গালতো কৃষ্ণ আহি পোৱাই নাই। শেষত তেতিয়া তেওঁলোকে আত্মনিবেদন কৰি কৃষ্ণক স্তুতি কৰিবলৈ বিচাৰিছে যে হে প্ৰভু, তুমি যদি আমাক অগতিক দেখা নিদিয়া, অগতিক যদি তুমি গতি নিদিয়া, তেতিয়াহ'লে আমাৰো জীয়াই থকাৰ সম্বল নাই, তুমি কৰিলেহে। তেওঁলোকে এতিয়া বুজি পালে নিজৰ দুখটো, এতিয়া কৃষ্ণৰ চৰণত আত্মনিবেদন কৰিলে। যেতিয়া কৃষ্ণৰ চৰণত আত্মনিবেদন কৰিলে গোপিনীসকল গোপিনী হব হ'ল, তেতিয়া গোপিনীসকল কৃষ্ণময় হ'ল মানে। তেতিয়া তুলসীয়ে ৰাধাক, তুলসীয়ে ডালিমিক, তুলসীয়ে ৰেণুকাক, এই যিসকল সহস্ৰ গোপিনী নাম যে কোৱা হ'ল, তেওঁলোক গোপিনীসকল এতিয়া আপোনালোক ইগৰাকীয়ে সিগৰাকীক সুধিছে ঘৰলৈ যাব হৈছে নেকি বা কিবা এটা বিভিন্ন ধৰণৰ বাৰ্তালাপ নাথাকে জানো। তেতিয়া ইগৰাকীয়ে সিগৰাকীক বহি থাকোঁতে কৃষ্ণ কৃষ্ণ হৈ গ'ল মানে, কৃষ্ণময় দেখিলে। সেই তেতিয়া যেতিয়া কৃষ্ণময় দেখিলে তেতিয়া কৃষ্ণ ভগৱন্ত তেওঁলোকৰ প্ৰতি সন্তুষ্ট হ'ল, সেই কথাটোকে কৈছে এতিয়া। হে ৰাম কত কত গোপীগণে কৃষ্ণ কোৱালিঙ্গি মনে পৰি থাকৈ আনন্দে নিচুকি কেশৱক সুমৰিয়া ধৰিবে ন পাৰহিয়া কৃষ্ণ কৃষ্ণ বুলি দেই কি হা কৃষ্ণ প্ৰাণনাথ বুলি চপৰায়া মাথ মকমকি কান্দৈ কতো পৰি কৃষ্ণৰ বিৰহে ধৰে ধৰাইলো ত কবহে কতো ফুৰৈ মাটি তবা গো যমুনাৰ বালিবেহি কৃষ্ণ বুলি পাৰৈ গেৰি গগন লংঘিল সিটো ধনী সমস্ত সমাজে ডাকি ভৰি হৰি বোলা ডাকি পাতকতো লাগ গনি ও ৰাম পাতকতো লাগ গনি। এতিয়া কৃষ্ণ সন্তুষ্ট হ'ল, শেষত কি হ'ল, যমুনাৰ বালিবেৰি কৃষ্ণ বুলি পাৰৈ গেৰি গগন লম্ভিল সিটো ধ্বনি। আচলতে গগন লম্ভা চিঞৰ বুলি যে কয়, তাৰমানে যমুনাৰ বা গোটেই যমুনাৰ বালিত গোপিনীসকলে কৃষ্ণ কৃষ্ণ বুলি গেৰি গেৰি মানে বাগৰি পৰিলে। গোটেই যমুনাৰ বালিখনত বৃন্দাবন ক্ষেত্ৰৰ গোপিনীসকলে বাগৰি বাগৰি কৃষ্ণ কৃষ্ণ বুলি চিঞৰিবলৈ ধৰিলে, কৃষ্ণক কান্দিবলৈ ধৰিলে, কৃষ্ণক স্মৰণ কৰিবলৈ ধৰিলে, কৃষ্ণক মাতিবলৈ ধৰিলে। ইনে ইমান চিঞৰ তেওঁলোকে কৃষ্ণক স্মৰণ কৰিছে, গগন গগন লম্ভা কৰিছে, তাৰমানে যিমান পাৰে কৃষ্ণক তেওঁলোকে মানে আমন্ত্ৰণ কৰিবলৈ ধৰিলে, কৃষ্ণক আহ্বান কৰিবলৈ ধৰিলে, তেতিয়া ভগৱন্ত সন্তুষ্ট হ'ল। আমি এতিয়া সন্ধিয়া হৈও আহিছে, আপোনালোকৰ পাছৰ কাৰ্যসূচীও আছে। এই অধ্যায়তে আমি ভাগৱতৰ আজি পৰিসমাপ্তি ঘটিব বুলি ভাবিছোঁ। পঞ্চশিখস্থিত অধ্যায় পদ এভাগ সঁচাকৈ আমাক সকলোৱে এতিয়া কৃষ্ণ গোপিনীৰ পূৰ্ণ মিলন। আমি মহাপ্ৰভুক প্ৰাৰ্থনা জনাম।
গোপিনীসকলৰ লগতে তুমি আছিলা, তুমি গোপিনীসকলক মাজতে বেদনা দি দুখ দি অন্তধ্যান হৈছিলা, কিন্তু গোপিনীসকলে আকৌ ভক্তি দোলেৰে বান্ধিলে, তুমি ভকত বৎসল হৈ গোপিনীসকলৰ ওচৰলৈ আহিলা। হে প্ৰভু, তোমাৰ ইচ্ছাতে আমি মনুষ্য জন্ম লাভ কৰিছোঁ, এই সংসাৰখনলৈ আমি আহিলোঁ। এই ভাগৱত মহাত্মৰ তাৎপৰ্যৰ জৰিয়তে ইমান দিনে আমাৰ সমস্তখিনি দুখৰ যেন উৰ পৰক, মানুহৰ মাজত শান্তি সম্প্ৰীতি অটুট থাকক, মানুহৰ মাজত অপায় অমংগলবিলাকৰ নাইকিয়া হওক, ৰোগ ব্যাধিবিলাকৰ পৰিসমাপ্তি ঘটক, মানুহ অকাল মৃত্যুৰ পৰা উদ্ধাৰ হওক, মানুহে গুৰুদেৱ নাম ভকত চাৰিমুঠি বস্তুৰ কৰ্ম কৰিবলৈ শক্তি দিয়ক, মানুহ মহাপ্ৰভুৰ অমৃতময় গুণ কীৰ্তনেৰে মানুহ প্ৰকৃত মানুহলৈ ৰূপান্তৰ ঘটক, কৃষ্ণ গোপিনী পূৰ্ণ মিলন কৃষ্ণ। হুকনি গদতি পাছে শুনি নিপতি দেখিয়া গোপীৰ হিতুষ প্ৰেম ভকতি, দ্ৰৱ ভৈল চিতৱাতি গোপালু বিহল প্ৰেমত মজিল যেন নয়ন সজল, ভকতৰ দুখ দেখি নহে হৃদয় আতি আঠে বেথে আখে কৃষ্ণ কৃপাময়। তেওঁ দুখ লাগিলে, মোক কাৰণে যেনে গোপিনীসকলে যে ইমান ব্যাকুলিত হৈছে, তেওঁ শান্তিত থাকিব পৰা নাই। হে ৰাম ৰাম আনন্দ বহায়া গোপী গণৰ মাজত, পৰম মোহন মূৰ্তি ভৈলন্ত বেক, এ হাসু হাসু কৰয়াতি বদন কমল, অৰুণ পংকজ জ্যোতি নয়ন যুগল, তিল ফুল সমনানা ৰাতুল অধৰ, কুণ্ড কৰি সমদণ্ড পন্তি মনোহৰ, কপালে তিলক জ্বলে অলংকাৰ পান্তি, মণিময় মুকুট মস্তকে কৰৈ কান্তি, আকুঞ্চিত কেশচূড়া মণিয়ে উজ্জ্বল, মকৰ কুণ্ডলে জিকি মিকি গন্ধস্থল, ৰুচিকৰ কৰ্ণ দুই সম সুৱলিত, মনোহৰ কুম্ভকণ্ঠ কৌস্তুভে শোভিত, আজানু লম্বিত ভুজ কেউৰে ৰঞ্জয়, কংকনে ৰঞ্জিতৰ অকৰ নৰ কিশল, অ সুদীৰ্ঘ আঙুলি নখ চন্দ দেখি তুষ্টি, ৰত্নে জাতিষ্কাৰ তাতে সোণাৰ আঙুঠি, বহল হৃদয়ে শুভে মুকুতাৰ হাৰ, জিকি মিকি কৰৈ জিলি মেলি পেচন্দাৰ, নীলতনুপিত বস্তে আতি কান্তি কৰে, সজল মেঘত যেন বিজুলী সঞ্চাৰে, পিত উত্তৰি অউৰে কটিত মেখলা, আপাদলম্বিত গলয় পদ্মকজৰ মালা। গোবিন্দৰ ৰূপটো গোপিনীসকলে কেনেধৰণে ঈশ্বৰক পাইছিলে সেই ৰূপটো বৰ্ণনা কৰিছে। আৰু কত তিনি ৰেখা সুভিতে উদৰ, আতি প্ৰকাশিত পদ্ম নাভি সৰুবৰ, চাৰুৰু জংঘাত যুগ জন মনোনীত, অভিনৱ পিত ভূমি লুতয় মাতিত, ৰত্নে বিৰচিত জলৈ জংঘাত সুৰৰ, পদ পদ্ম দুখানিক দেখি মনোহৰ, সোণৰ নুপুৰ তাতে ৰুণু জোন বাজে, ৰত্নৰ উজন্তি দখু আঙুলিৰ মাজে, আৰু কত নখ চন্দ চয় কৰৈ কান্তি, জাকদৰ খনে হবৈ তাপ উপহান্তি, পদতল দুতয়ৰা তুল সুকুমল, শুভে ধ্বজ বজ যব কুশ কমল, ত্ৰিভংগ ললিত অংগ বেণু কৰতলে,
উচাই আপন সমগাস্ত বর্দন কমলে বন্ধ মধ্যে কমলয়া আঙ্গুলি সয়শালী ভুবন ভুলায়া রূপে হুভে বনমালী হেন হুকুমার মূর্তি ভৈলন্ত বিদিত যেন একেবারে কোটি চন্দ্রমা উদিত শরীরর কান্তি পকা খন্ত বৃন্দাবন দেখিতে মোহিত হব মদনৰ মন সাক্ষাতে দেখিয়া গোপী হব সচকিত দূর ভৈল সন্তা পহি তলত অনুচিত প্রাণ পাইলে হইবে যে নতনুর উল্লাখ এরাইলা মদন ব্যাধি বদন প্রকাশ জিলু জিলু বুলি একে দায়ে হবে উঠি অথে বেথে কৃষ্ণ কধরিলা মহাতুষ্টি চরণত পরি কতু প্রাণ বন্ধু বুলি হাতত ধরিয়া কতু থে মাথে তুলি কত মত করি কতু ধরই বান্ধ কান্ধে গুপ কতু গুপি গয়া মুহ হুয়া গলে বান্ধে আউর কৈক যাইবা বুলি কতু কতু বেড়ে কঙ্কাল তয়া কুয়ালি ধরি কতু নেড়ে চরণত ধরিয়া বিনয় বুলই বারু কতই নো আসিলা নাথ তেজি আমাক তোমাক না পায়ু মরু বিবাহতে আমি বিরহতে আমি হেন কি দারুণ কর্ম করি আসরিলা তুমি পরম ভকতি কতু গীতাঞ্জলি করি থাকিল কৃষ্ণর হস্ত পঙ্কজত ধরি আগহুইয়া কতু সুবাল হাত পাতি চক্ষু বকাই চাবই কতু করি মুখ কাতি অ মদনে মদয় কতু গোপিকার মন তনত অর্পয় তুলি কৃষ্ণর চরণ চিত্তক আকুল আতি করই প্রেম ভরসে ধ্বজ ব্রজ পঙ্কজক হৃদয় কহে এক দৃষ্টি করি কহতু কতু গোপি গণে মুখ পঙ্কজ কপি হইত বধ নয়নে নাহি কইতি পিতি যদি পিয়ন্ত হততে কৃষ্ণর চরণে যেন চিন্তত ভকতে নেত্রে চাই কতু জনী নাই নিয়া হৃদয় অক কৃষ্ণ কহ চিনিতিয়া ভৈল সর্বাঙ্গে পুলক বহৈ আনন্দে নয়নর নিরজরি মহাযোগী জনে যেন থাকুই ধ্যান করি এহি মতে কৃষ্ণ কসা হান্তে গোপী গণ বাহি গইল উৎসব শীতলত নো মন এরাইল বিহল তাপ আনন্দে ভরিল ভকতক পায়া যেন সংহারি তরিল শুক এরি গোপীগণে বেহিলে সৌভীতি ও মধ্যত করন্ত কৃষ্ণে অধিকে দীপিতি এরামানন ভাষয়াসী মাধব কয়েরি যেন মেঘ খন্দক বিদ্যুতে আছে বেহি হবাকু কৃপাময় কৃষ্ণে বুলিলা আশ্বাস
চাহিলা হদয় দৃষ্টি করি অল্প হাস কৃষ্ণ রকটাক্ষ যেন হিঞ্চিল অমৃত গুছিল বিরহ হবে ভৈল কৃত কীর্ত পাশে হবে গোপিকা কলয়া বনমালি আনন্দে নমিলা গয়া যমুনার বালি বিচিত বলুকা তুলি সম হুকুমল চতুভিত্তি জলবায়ু লাগি সুহিতল পুষ্পর সুরভি আমোদিত সর্বক্ষণে সদায় বহন্ত বসে মলয় পবনে পুষ্পিত মদার কুণ্ড গন্ধে শুয়া ভুল মধুমত দনে কভ মরে কৰু ঝুল এৰাম কুকিলৰ কুহু কুহু ধনি সুললিহিত শরত চন্দর কান্তি আতি প্রকাশিত পদ্মবনে জলসর পক্ষীর আবারে মনত উৎসাহ মিলই মদন বহারে পবিশিল আসি যেন যমুনার বালি চিতত্ব সন্তোষে পাছে সমস্তে গোহালি অবশিল তথাতে মাধবক মধ্য কৰি ভৈল পুন কাম হবে সন্তাপ নিস্তৰী প্ৰাণ বন্ধু মাধবক কৰি আহন মান আঞ্চল পাতিয়া দিল বহিবা কথান বহিলন্ত তাতে অন্ত জ্বামীৰি কেশ ত্ৰিভুৱন মোহন হুন দর ধরি বেশ করিল হুশ্রখা গোপী হব মান্য ধরি কতু থা কোলাত কৃষ্ণর জান্ত ভরি কান্ধত বাহু কথয়া কতু জনি ঘে কতু লীলা কটাক্ষে চাহা বহি প্রেম রখে কতু গোপী কৃষ্ণর কুড়ালই মেলি চুল কতু জনি যোগাবয় কর্পূর্ব তাম্বুল কতু কতু হিরত সুরভি ফুল হিনসই কোমল পল্লব লয়া কতু জনি বিষই কতু হুহাবতী পিঠি পাছে বহি যাই আপনার গাঁত কৃষ্ণ কজাই কতু উরু জঙ্ঘা কমর দয় লাখে লাখে এহি মতে মাধব কোপাখে উপাখে প্রকাশিলা কৃষ্ণ দিব্য রূপক দেখাই তলুকর কান্তি যেন ভৈলায় কথাই কৃষ্ণ কণে রেখি পাছে হবে গোপনারী সুধিবে লাগিলয় অন্যে অন্যে চকুঠারী কঠিন হৃদয় এতে কৃষ্ণ যেন মত আহান মুখত আজি করিবে কত এহি বুলি চলবাদ করি সুধৈ কথা গুচুক সংশয় কৃষ্ণ কয়ুইটো কথা কতু কতু মনুষ্যর দেখি ব্যবহার উপকারী জনকে খে কৰৈ উপকার কতু সাধনারে উপকার কোন চাবে কৰৈ উপকার সমস্তকে সমভাবে উপকারী উদাক্ষীণ দুইটো নেদৈ মাতি হিতু কোন জনতাক কহিও সম্পতি এহি বুলি সুধৈ কথা মাধবক চাই
দিলন্ত উত্তর কৃষ্ণ বুঝি অভিপ্রায়, শুনি সুখী হব আৱে বচন আমার, সহিদ সুহিদ নহি কি তার নাহি একো ধর্ম, আপনার অর্থে মাত্র করই সিটু কর্ম, উপকার নচাই যিটো করই উপকার, শিখে সাধু জন মহা ধর্ম হি জৈতার, উপকারী উদাক্ষীণ দুইটু শুনে দৈ মন, আশয় চারিবিধ শুনা তাহা বুলক্ষণ, যিটো মহা ব্রহ্মজ্ঞানী দেখই হবে মিছা, যিজন আপুনি পুনঃ ভোগে নাহি ইচ্ছা, যিটো গুরু তুহি আর একুহে নমানই, যিটো মহামূর্খ সুখ দুঃখ গুণ হক নজানই, কাহা কোন ভজয়ে হি চারিবিধ জন, কহিলু নিশ্চয় তোমাক খাত গুণী গোপীগণ, কৃষ্ণর বচন পাছে শুনি হবে সখী, মুখ জপাই হানয় অন্য অন্য কণি বুখী, দেখিয়া বুলন্ত কৃষ্ণে দুনাই বুঝি কাজ, শুনা সখী সকল চারিটু মই বাজ, ভকতে খে সুহিদ ভকতে মূর প্রাণ, যিহেতু নেদেখিলো নেদিলো লাগে শুনিও দিদান, নাপাই মোক মনত চিন্তুক সর্বক্ষণে, নেদু দেখা ভকত কয়ে শিখে কারণে, যেন ধনী বিহবল ধন কহরুয়াই, হে হিমতে তুমি হেবুক মূর অর্থে গাতি, আমাতে খে করা হবে স্নেহ বিপরীত, হেন জানা আৰু মূৰ এৰি বাকচিত, কিন্তু তোমাক আৰু প্ৰেম ভকতি বহাই, কীর্তন শুনিয়া ফুৰু পাছতে লুকাই, নকৰা অসূয়া সখী বহব নিষ্ঠ জানি, ই কথা থাকুক আৰু শুনা সত্যবাণী, দুষ্টা জগী হৰ হবে ৰিয়াখা বন্ধ, ভজিলা আমাক করি পরম পবন্ধ, করিলা হাবৈশ মুক ভৈলু অধীন, গুজিবে সুজিবে নপারু চির কালে তুরীন, কহু পরমার্থ কথা নুবুহুলাব উফন্দি, তোমাক আর প্রেম ভকতিত ভৈলু বন্দী, যেবে হবে স্নেহত আপুনি এরাদায়, তেবে খেনি ধারি হৌরিন হুজা যায়, এহি বুলি উঠি কৃষ্ণে চাপি পাছে পাখ, গাঁওয়ে গাঁওয়ে গোপী কাক করিলা আশাখ, নহহে হৃদয় তোমাক আর দুঃখ দেখি, ফুরন্ত মুখ কমাজি আপনার হাতি, নহহে হৃদ ফুরন্ত মুখ কমাজি আপনার হাতে, কাহা কুহাবতি ধরি বৈখান্ত কুলাতে, হদয় নয়নে কাকু হাস্য করি শান্ত, এরা অপরাধ বলি কতু সুমা খান্ত, কৃষ্ণ রহমানে হবে উল্লখিলসিতে, গুছিল বিরহ তাপ বসন মৃতে, এ রামানন্দে স্বর্গ ক যেন পাইল হাত মেলি, করিবে লাগিলা বেরি কেশব রকেলি, কৃষ্ণর কিঙ্করে কহে শুনা সর্বজন, কেতিক্ষণে পড়া পড়ুই অথির জীবন, কল
চলিত কীর্তন বিনে নাইয়ান গতি বোলা রাম রাম হবে স্থির করিমতি হরি রাম রাম রাম। গোপিনীসকলৰ মনোবাঞ্ছা ভগবানে পূর্ণ করলে, আমিও ঈশ্বরক প্রার্থনা জানাম তুমিও সকলের মনোবাঞ্ছাবিলাক পূর্ণ করা, সকলকে শারীরিক মানসিকভাবে উৎকর্ষ সাধন করে সমস্তজনের গৃহে গৃহে হওয়া মঙ্গল প্রকাশ করা। দুলৰী চন্দ ৰাসলীলা। অ হুকনি গণতি শুনিও নিপতি গোসাই গোপিকাৰ প্ৰিয়া বাক্য ৰঞ্জিষিত গোবিন্দে তহিত আৰম্ভিলা ৰাস ক্ৰিয়া হাস পৰিহাসে মদন বিলাসে কৰিয়া অনেক ৰং কাহাৰো তনতন শেষত কৰি গোবিন্দ বাহন্ত ধং ও ৰাম কাকু ভুকু মাৰি বস্ত লৈলা কাহি কাকু হাৱাৱন্ত ভুকে কাকু কামে শান্ত কাকু চুমা খান্ত কৰিয়া কেলি উৎসুকে কৃষ্ণৰ সন্মান পায়া গোপী হবু করিলা কাম বিলাস কৃষ্ণক আবরি দশ পাঞ্চে ধরি কাহিল অপ্রীত বাস এ রাম কতু হাসি বাড়ি নেই কি কতু কঙ্কন কুলন্ধ লুয়া কুজি মুজি পাছে পাছে খুজি ফুরন্ত হাসি মাধবে ও রামে গোপি গজায়া করা মুকদায়া পুরি পুরিবু হবারু মন কৃষ্ণর বিনয় সাক্ষী গোপি পাছে পিন্ধা ওই বস্ত্রভূষণ অনন্তরে হরি বুলিলা সাদরি গোপীর উৎসব দেখি মুকুলৈ আহঙ্গে ৰাখকেলি ৰঙে কৰায়া বে হব সখী এহি বুলি হৰি আনি হাতে ধৰি সমস্তে গোপৰ নাৰী বালিক বেরিয়া মসগুল আকারে গোপীক করিলা হারি এ রাম যতে ক গোপিকা কৃষ্ণ তত হুয়া আপন মায়ার বলে মেলিয়া বাহুক স্নেহত গোপীক আলিঙ্গি ধরিয়া গলে দুধু গোপী মাজে প্রবেশী পরম মোহন রূপে মাধব অতি দিব্য কাছে পর্বতায়া পাছে রাখ ক্রিয়া মহোৎসব এ রাম হবায়ু বুলন্ত মুকেহে আলিঙ্গি আসন্ত স্বামী মুরারী বদন প্রকাশে পরম উল্লাসে করে নিত্য গোপনারী নানন্দে নয়ন হৃদয় হদয় নয়নে কৃষ্ণক চাই কর চরণ ক চলায়া চলায়া প্রেমে গুণ গীত গায় বলয়া কঙ্কন করে রণ জন জনকে বাজে কিঙ্কিনি নুপুর জনকে চলয় থমকে কৃষ্ণর সঙ্গে গোপিনী ও অসংখ্য গোপীর অলঙ্কার ধ্বনি গীতর তুমুল রুল অমৃত বরখে উঠলি সরিষে স্বর্গর লঙ্ঘিবে কুল
শুনিয়া সভার যে আসিল আনন্দে যতে কদে বতা মানে আকাশ জুড়িয়া রঙ চাহি রইল অনেক কোটি বিমানে ও করি পুষ্পবৃষ্টি চাওয়ে কদৃষ্টি দুন্দুভি হওয়ে প্রধান গন্ধর্বে অপেশ্বরা সঙ্গে কৃষ্ণ রজস গাওয়ে আনন্দে মৃদঙ্গ রঙ্গে বজাবয় তাল কর তাল থুকি তার সেলই আলিঙ্গি কৃষ্ণ ক গোপিনী নাচে উৎসুকি মধ্যে মধ্যে কৃষ্ণ প্রকাশ করন্ত গোপীর অঙ্গ সঙ্গত সুবর্ণ মনির মাঝে মাঝে যেন জলই মহামর কত মদন উৎসবে নাচি কৃষ্ণ সঙ্গে আনন্দে গোপিনী যাক নানা ভঙ্গি ভাবে চরণ চলাওয়ে ফুরন্তে মণ্ডলী পাক হাতকু কৌতুকে তুলি ন চুয়াওই করয়া তিলয়লাখ কটাক্ষে নিরেখি ধুব যুগ খেপি লীলায়ে তুলন্ত হাখ জলমল করই মকর কুণ্ডল গন্ধস্থলে আতি পৰৈ ডম্বৰু কঙ্কাল বুলন্তে হালয় তনৰ বসন লৰৈ কাঞ্চুলি মেখলা নাহি সাৱধান শিথিল মেখেলা বন্ধ ফুলকৈ অখোপা খখৈ পুষ্প থোপা নকৈ তাকো প্ৰবন্ধ মদনে উমত্ত গোপিনী সমস্ত তেজিল সংসার দুঃখ কৃষ্ণতে খেচিত্ত গাৱৈ গুণ গীত কৃষ্ণৰ নিৰেখি মুখ বদন কমলে জন্মবিন্দু জলে অতিশয় হবে শুভে বেঢ়িয়া গুঞ্জরে অসংখ্য ভ্রমরে গাঁৱৰ সুৰভি লোভে কৃষ্ণৰ অসংখ্য মূৰ্তি জলৈ যেন সজল মেঘয়া নয় প্ৰকাশে বিজুলি তাতে যেন হবে গৌরাঙ্গী গোপিকা সয় গুণ গীত ভৈল মেঘর গর্জনী বৃষ্টি জল ভৈল ঘাম বৈজয়ন্ত্রী মালা ইন্দ্রধনু ভৈল এতেকে মেঘ উপ ও রাম পরম প্রেমত গোপীর কণ্ঠত কৃষ্ণে ধরি বাহু মেলি গোপিকার মন পুরী নারায়ণ করিলা মদন কেলি কৃষ্ণর সন্মান
পায়া গোপিকাৰ বাহিল পৰম প্ৰীতি নানা ৰাগে ৰঞ্জি বিদিশ দিশক পুৰিল কৃষ্ণৰ গীতি গোপিত লগত গোবিন্দু গাঁৱত পঞ্চম ৰাগ উচাই দেৱৰো ৰমণী শুনি বিমানতে কামবানে মূৰ্চা যায় বলয়া বসন হুলকয় অথোপা পুষ্প খহি খহি পৰে চেতন লভিয়া স্বামীক দেখিয়া পাছে লজ্জা হৰৈ বৰে ও যত অপেচৰা ভৈল যে নমৰা গীততে চিত দগধ কামে ভৈল ভুল নাই মাত বুল চাহন্তে চক্ষুত বধ সিদ্ধ বিদ্যাধৰ গন্ধৰ্ব কিন্নৰ সবায়ু ভৈল মোহিত বুজিবে নোৱাৰ কিবা তালস্বৰ মাথা দুৱাই শুনে গীত অ বৰদোৱা নামে গ্ৰাম হৈছে মৈছে অনুপাম লৌহিতৰ ৱাতি অনুকূল হেহি মহাগামেশ্বৰ আছিল অন্তৰাজধৰ কায়স্থ কুলৰ পদ্ম ফুল ও তানে পুত্ৰ সূৰ্যবৰ মহাবৰা দেশধৰ দানী মানি পৰম বিখিষ্ট যাৰ যশ এভোজৰ জয়ন্ত মাধৱদলৈ দুয়ো ভাই যাহাৰ কনিষ্ঠ ও তান পুত্ৰ কুলুদ্ধাৰ ভৌমিত মধ্যতহাৰ প্ৰসিদ্ধ কুসুম নাম যাৰ তানে সুত শিশুমতী কৃষ্ণ পাৱে কৰে নতি বিচৰিল শংকৰে পয়াৰ ও ৰাম শুনিও ক বুদ্ধজন শুয়া সাৱধান মন কৰজোৰে বুলু টুটি বাক যেবে টিকা ভাক্ষ না চাই দেখাই তো কথা নাই নিন্দা দেবে করিবা তামাক ও জিবা কিছু বহা দেখা ইটো অপরাধ এরা ব্যাসুদেন্ত কথা তরণ জন আনু মহাকবি সহায় কাব্য রস নিবন্ধ তাক নিন্দই কোন সাধু জন এ রামে কৃষ্ণৰ কথায়ে আতি নচাওয়ে আচারে জাতি মহাপাত কিরু গতি কর আক যিটো মূৰহে বাধ দুৰ্ঘূৰণৰ ৰক সাধৈ যেন আত্মঘাত কৰি মৰৈ ও ৰাম শুনা সামাজিক জন কালে ধৰৈতে তীক্ষণ হাতে বাতে কতৈ পৰে কায়া কৃষ্ণৰ ভকতি ধাৰা মিছা মূৰ কৰা ইটো স্বপ্ন হবে হবে মায়া ও ভাৰতে মনুষ্যতনু হেন্থৰে ন পাইবা পুনু মহাভাগৱত হাস্তে কয় কোটি অল্প অনন্তরে জীবে নর দেহ ধরে যদি থাকৈ পুণ্য রহন সয়
ओ पायावासा जन्म जितु देवर बांसनी जितु आको आवे व्यर्थ करा कि क जत महा यज्ञ दान कोटि अर्थत तीर्थ स्थान हरि नाम हबातु अधिक कृष्ण ओ एभुन हम्पजे मती कलित नामेहे गति हेन जानी एरायन काम केने आपुना को बांसा अक्षय पुन को हांसा ओ डाकी होबे बुला राम राम कृष्ण हरि राम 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 कृष्ण कृष्ण तेती आमी दुहाई बोले लुआ हैसे कृष्ण कृष्ण ओ पायावासे जन्म जितु देवर बांसनी हितु आको आवे व्यर्थ करा कि क जत महा यज्ञ दान कोटि हत तीर्थ स्थान ओ हरि नाम हबातु अधिक ओ एभुन पहम जे मती कलित नामेहे गति हेन जानी एरायन काम केन आपुना को बांसा अक्षय पुण्य कहनसा ओ डाकी होबे बुला राम राम कृष्ण हरि राम राम।